আজি সংযুক্ত মুক্তি বাহিনী অসমৰ 32 সংখ্যক শহীদ দিবস সংযুক্ত মুক্তি বাহিনী অসমৰ তিহুৰ নবনির্মিত কেন্দ্ৰত সংগঠনটোৰ 32 সংখ্যক শহীদ দিবস পালন কৰা হয় এই উদ্দেশ্যে কেন্দ্ৰটোৰ সংগঠনটোৰ পতাকা অৰ্ধনমিত কৰে সংগঠনটোৰ জ্যেষ্ঠ সদস্য পংকজ খাটনিয়াৰে ইয়াৰ পিছতে আলফা সভাপতি অৰবিন্দ ৰাজখোৱাই প্ৰেৰণ কৰা লিখিত অভিভাষণ পাঠ কৰে প্ৰচাৰ বিভাগৰ সদস্য কমল কছাৰিয়ে কাৰ্যালয় সম্পাদক মুকুল পাঠকে আদধৰা অনুষ্ঠানটোত শহীদ বেদীত পুষ্পাঞ্জলি প্ৰদান কৰা হয় উল্লেখ যে দৰং জিলাৰ ডিপিলাত 1991 চনৰ 27 জুলাইত প্ৰথম শহীদ দিবস পালন কৰা হৈছিল অসমৰ 32তম শহীদ দিবস আমাৰ সংগঠনৰ তৰফৰ পৰা অনুষ্ঠিতিয়াকে এইবাৰ বিভিন্ন মানে আমাৰ শিবিৰবিলাকত অনুষ্ঠিতিয়াকে পালন কৰা হৈছে আমি আজি এই শহীদ দিবসৰ মঞ্চৰ পৰা আমাৰ জাতীয় শহীদসকলক সশ্ৰদ্ধ প্ৰণিপাত কৰি জনাইছোঁ শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আচলতে আমাৰ এই দিৱস উপলক্ষে সভাপতি মহাশয়ে অভিভাষণ ইয়াত ৰাখিছে গতিকে দলীয় বাইদ আমি দিব নোৱাৰোঁ সভাপতি মহাশয়ে ইতিমধ্যে আমাৰ দলীয় বক্তব্যখিনি অভিভাষণৰ জৰিয়তে আগবঢ়াইছে ধন্যবাদ প্ৰস্তুতিটো অনুষ্ঠিতভাৱে পালন কৰা হৈছে আপোনালোকে দেখিছে আৰু আজি শহীদ দিৱস কিন্তু বহুত শহীদ পৰিয়ালৰ অৱস্থা এতিয়া যথেষ্ট বেয়া কিন্তু আৰু সেই শহীদ পৰিয়ালৰ খবৰ নোলোৱা বুলিও কিছুমান মানে এটা অভিযোগ এটা আছে যে এতিয়া বৰ্তমানৰ যিবিলাকে খবৰ নোলোৱা তেনেকুৱা ধৰণৰ এটা আছে গতিকে শহীদ পৰিয়ালৰ ক্ষেত্ৰত কিবা ব্যৱস্থা লৈছে নেকি বা তেওঁলোকক সহায় কৰাৰ ক্ষেত্ৰত কিবা কৰিছে নেকি এতিয়া আমি আমাৰ মানে আলোচনাকালীন সময়তে গোটেই শহীদ পৰিয়ালৰ আমি ডাটাখিনি কালেকশ্যন কৰি ৰাখিছোঁ ইতিমধ্যে যিখিনি মানে জাতীয় মুক্তি সংগ্ৰামৰ কাৰণে বহুতে সৰ্বস্ব ত্যাগ কৰিছে বিভিন্নজনে মানে পংগু হৈও আছে সামৰিক নিৰ্যাতনৰ বলি হৈছে বহুতে তেখেতলোকলৈ আমাৰ সদায় শ্ৰদ্ধা থাকিব সমবেদনা থাকিব এতিয়া জাতীয় মুক্তি সংগ্ৰামখন সাফল্যৰ দিশত স্থায়ী শান্তিৰ স্বাৰ্থত যিটো আলোচনা প্ৰক্ৰিয়া জনসাধাৰণে আমাক মানে পৰামৰ্শ দিছিলে অসমৰ বৌদ্ধিক মহলে বিভিন্ন দল সংগঠনে আৰু স্থায়ী শান্তিৰ স্বাৰ্থত সেই আলোচনা প্ৰক্ৰিয়াত আমি এতিয়াও চামিল হৈ আছোঁ গতিকে এই আলোচনাকালীনখিনি সময়ত আমি শ্বহীদসকলৰ পৰিয়াল বা আমাৰ আত্মনিয়োজনৰ কাৰণে পৰৱৰ্তী সময়ত আলোচনা টেবুলত নিশ্চয় বিষয়বিলাক উপস্থাপন হ'ব কিন্তু আমি এতিয়া গম পাই আলোচনাকালীন সময়খিনিত আমি যিখিনি গ্ৰাউণ্ড ৰুল মানি চলিব লগা হৈছে আমি শিবিৰৰ মাজত আবদ্ধ হৈ আছোঁ গোটেইখিনি মানুহ দলীয় নীতি আদৰ্শতে আমি আছোঁ গতিকে আমিও সংগ্ৰাম কৰি আছোঁ আচলতে এতিয়া আমি জাতীয় মুক্তি সংগ্ৰামৰ এই দীঘলীয়া সময়খিনিৰ পিছত আমি নিজৰ পা পৰিয়াল বা সমাজখনৰ ওচৰলৈ অহাৰ পিছত সমস্যাবিলাকৰ আমিও সন্মুখীন হৈ থাকিব লগা হৈছে সন্মুখীন হৈ আছোঁ আচলতে গতিকে এনে ক্ষেত্ৰত আমি অসমৰ আচলতে যদি কিবা এটা আলোচনাৰ মাধ্যমেদি সমাধান আহে তেতিয়া নিশ্চয় ৰিহেবিলেশ্যন বুলি আচলতে সংগ্ৰামী মানে হেৰিবিলাকত থাকে এটা স্কিম তেনেকুৱা ক্ষেত্ৰত যদি মানে কিবা এটা ৰিহেবিলেশ্যন স্কিমত ৰাখিব পাৰিব লাগে আৰু তেখেতলৈ আলোচনাত আছে এটা আলোচনাৰ সাফল্যৰ ওপৰত নিৰ্ভৰ কৰিব এইটো আজি শহীদ দিৱসৰ এই মুহূৰ্তত আলফাৰ সেনাৰ লক্ষ্যক কিবা জনাব নেকি এই মুহূৰ্তত এতিয়া সেইটো আচলতে সংগ্ৰামৰ মানে যিটো প্ৰয়োজনীয়তা সেইটো আমিও আজিও উপলব্ধি কৰি সংগ্ৰামত চামিল হৈ আছোঁ আমিও আলোচনাৰ মাধ্যমেদি বিষয়টো সমাধান কৰাৰ কাৰণে আগবাঢ়িছোঁ যিহেতু মানে স্থায়ী শান্তিৰ স্বাৰ্থত অসমৰ সৰ্বস্তৰৰ জনসাধাৰণে আমাক মানে আলোচনাৰ মাধ্যমত বিষয়টো আৰু অসম ভাৰত সংঘাত সমাধান কৰাৰ কাৰণে আহ্বান জনাইছিল এতিয়া আমি তেখেতক সেইটোৱে আহ্বান জনাম তেখেতলৈ আমাৰ আহ্বান থাকিব যে দীৰ্ঘকালীন সংঘাত সংঘৰ্ষময় যিটো পৰিৱেশ সেইটো আচলতে অৱসান হ'ব লাগে অসমৰ স্থায়ী শান্তিৰ স্বাৰ্থত আলোচনাৰ মাধ্যমেদি আমি মানে অসম ভাৰত ৰাজনৈতিক সমস্যাৰ সংঘাত সমাধানটো হ'ব লাগে আচলতে সেইটোৱে আমি তেখেতলৈ আহ্বান জনাইছোঁ